Hello viewers, মই ইন্দ্ৰজিৎ দাস আপোনালোকক আকৌ এটা নতুন ভিডিঅ' লৈ আদৰণি জনাইছো। আজি মই বহু দিনৰ মূৰত ভিডিঅ' আপলোড দিবলৈ ওলাইছো। মই এসপ্তাহমান ভিডিঅ' দিয়া নাছিলো। কতে আজি মই এটা ভিডিঅ' দিম বুলি ভাবিছো। হেইটো মই কাস্টাৰ্ড দিয়া আছে ভিডিঅ'তে। আজি মই সেৱাই কাস্টাৰ্ড বনাম। কেনে কৰিনো মই সেৱাই কাস্টাৰ্ড বনাইছো। আহক ভিডিঅ'টো মই আৰম্ভ কৰো। আৰু মই এই সেৱাই লৈছিলো। আপোনালোকে বজাৰৰ পৰা কিনিবলৈ পাব। কিনি পেলাই এইখিনি অকণমান ভাজি ল'ব। আপোনালোকে না ভজাকে নিদিব। ভাজি পেলাই অকণমান গৰম কৰি ল'ব এইখিনি। এতিয়া এইখিনি নমাই থ'ব। এতিয়া ৰাতি অকণমান গাখীৰ দিছিলোঁ, মাছ লিটাৰমান গাখীৰ লৈছিলোঁ। আপোনালোকে নিজৰ আন্দাজ মতে ল'ব, যিমান গাখীৰ লাগে বা যিমান আপোনালোকে বনায় তেনেকুৱাকৈ বনাব। এতিয়া এই গাখীৰখিনি অকণমান উতলিবলৈ দিব, যেতিয়া অকণমান কমি যায় তাৰপিছত অকণমান চেনি দিব। আপোনালোকে অকণমান সোৱাদ অনুসৰি চেনি দিব। যাই যিমান চেনি খায় তেখেতৰ পৰিমাণটো কোৱাৰ কথা না, আপোনালোকে নিজেই জানে কিমান চেনি দিব লাগে, কিমান গাখীৰ লাগে, আপোনালোকে ঘন পাতল কৰিব পাৰে। এতিয়া এইখিনি মই এতিয়া উতলাইবলৈ দিছোঁ। চেনিখিনি যদি মেল্ট হৈ যায় গাখীৰখিনিৰ লগত, এতিয়া এইখিনি মেল্ট হৈ গৈছে চেনিখিনি গাখীৰৰ লগত। এতিয়া ইয়াত মই অকণমান যে ভাজি থৈছিলোঁ সেই চেৱাইখিনি মই ইয়াত দি দিম। চেৱাইখিনি মই ইয়াত দি দিলোঁ। আৰু ভাজি ল'লে তাৰমানে চেৱাইখিনি বেছি মানে পাহাৰি নাযায়, এডাল এডাল হৈ থাকে, বা মানে পূৰা মাৰৰ দৰে নহয়। চাওক এতিয়া ইয়াত মই কি কৰিম। এতিয়া অকণমান কেঁচা গাখীৰ লৈছোঁ। তাত মই দুচামুচ কাষ্টাৰ্ড পাউডাৰ দিছিলোঁ। আপোনালোকে বেছি ঘন কৰিলে বেছিও দিব পাৰে। এই দুচামুচে যথেষ্ট, গৰম কৰিলে কাষ্টাৰ্ডখিনি বহুতে গতা হৈ যায়। গতিকে এই দুই চামুচ কাষ্টাৰ্ড মই কেঁচা গাখীৰত মিলাই ইয়াত মই ঢালি দিম। ইয়াত মই এইখিনি গাখীৰখিনি ইয়াত মই ঢালি দিছোঁ, কাষ্টাৰ্ড মিলাবা গাখীৰখিনি। এতিয়া অকণমান গৰম কৰিব, বেছি গৰম কৰিব নালাগে। কিন্তু দিয়াৰ লগে লগে ঘন হৈ আহে। আপোনালোকক অকণমান যিমান মানে লাগে আপোনালোকে সেইমতে নমাই থ'ব। আপোনালোকে ঘন পাতল কৰিব লাগে তো কোনো কথা নাই। আপোনালোকে বেছি পানী খাব বিচাৰে তেতিয়াহ'লে অকণ পানী দিব বা গাখীৰ পৰা দিব পাৰে। আৰু যেতিয়া অকণমান ডাঠ কৰিব তেতিয়া অকণমান পগাব পাৰে। তো আপোনালোকৰ ওপৰত ডিপেণ্ড কৰে ঘন পাতলটো। এইখিনি এতিয়া হৈ গৈছে কাষ্টাৰ্ডখিনি। এতিয়া মই ফলখিনি কাটি লৈছিলোঁ। আপেল লৈছিলোঁ, আঙুৰ লৈছিলোঁ, মালভোগ লৈছিলোঁ আৰু এই ডালিমক লৈছিলোঁ। এতিয়া মই অকণমান ইয়াত কাষ্টাৰ্ড দিয়াৰ পাছত এতিয়া মই ইয়াত কাটি থোৱা ফলখিনি দি দিছোঁ। আপোনালোকে কাটি থোৱা ফলখিনি আপোনালোকে অনুসৰি সৰু ডাঙৰ কৰিব পাৰে। মই অকণমান ডাঙৰকৈ কাটিছোঁ, আপোনালোকে নিজৰ মতে কাটিব। সৰু লাগিলে সৰু কাটিব পাৰে, ডাঙৰ লাগিলে ডাঙৰ কাটিব, সেইটো কোনো কথা নাই। এতিয়া চাওক, এতিয়া এইখিনিৰ পৰা অকণমান আৰু মই কাষ্টাৰ্ড দিম। এই চেৱাই কাষ্টাৰ্ডখিনি মই ইয়াত দি দিম আৰু এনেকৈ টৰ্প টৰ্পকৈ দিব পাৰে। আপোনালোকে মিক্স কৰি দিব পাৰে। মই এটা ডিজাইন কৰাৰ কাৰণে মই এনেকৈ গিলাচত দিছিলোঁ। চাওক কৰিলে আপোনালোকে ঠাই লাই দি দিব। মই খিনিছোঁ ইয়াত, ইয়াৰ ওপৰতো মই আৰু অকণমান আৰু ফলখিনি দি দিম। আপোনালোকে আকৌ সজাই পৰিৱেশন কৰিব পাৰে, নতুবা আপোনালোকে য'ত বনাইছে তাতো সেইখিনি গোটেই মিক্স কৰি পেলাই দিব পাৰে। চাওক এতিয়া ইয়াৰ ওপৰতো মই অকণমান আৰু কাষ্টাৰ্ড দিম। ডালিমৰ গুটি দুটামান মই সজাই দিছোঁ ইয়াত। চাওক ধুনীয়া হৈছে দেখিবলৈ। চাওক এই ধুনীয়া হৈছে দেখিবলৈ, দেখিবলৈ খাম খাব লাগিছে আৰু দেখিবলৈ যিমান ধুনীয়া হৈছে খাবলৈও সিমান সোৱাদ লগা হৈছে। চাওক আপোনালোকে পাতল, আপোনালোকে গাখীৰ যদি বেছি ঘন বা পাতল কৰে তেতিয়া অলপ গাখীৰ দিলেও কথা নাই, অকণমান ইয়াত কেঁচা গাখীৰ গৰম কৰি দিব পাৰে। আৰু অকণ আপোনালোকে এইটো বস্তু অকণ ফ্ৰিজত থৈ পেলাই খাব, তেতিয়া ধুনীয়া লাগে কাষ্টাৰ্ড। আপোনালোকে গৰমে গৰমে নাখাব, আপোনালোকে ফ্ৰিজত এটা ঘণ্টা ফ্ৰিজত থৈ কাষ্টাৰ্ডখিনি খাব। গোটেইখিনি বাকীখিনি মই ৰোৱা কাষ্টাৰ্ডখিনি মই এনেকুৱা এটা বাতিত মই গোটেইখিনি মিলাই লৈছিলোঁ। চাওক কি ধুনীয়া হৈছে। গতিকে মোৰ ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু যদি কোনোবাই চেনেলটো মোৰ নতুনকৈ চাইছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব। আৰু যদি মোৰ এইটো ভিডিঅ' যদি মোৰ ফেচবুক পেজত চাইছে তেতিয়াহ'লে আপোনালোকে মোৰ ফেচবুক পেজটো লাইক কৰি দিব, ফ'ল' কৰি দিব। গতিকে ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ।